Hello everyone, apnalokok amar channel to loi swagatam janaisu. Aji apnalokor majole loi ahisu tel pitha recipe. Moi banwa poddhoti jodi apnaloke tel pitha banai khabole khub beshi kumol hoy aru khayo bhal lage. Ahok tene hole polom nokori aji amar recipe majole agbar ho. প্রথমতে পিঠার খুলটো বনাই লব লাগিব তার বাবে মই এটা এনেদৰে ডাঙৰ পাটি লৈ লৈছো আৰু এতিয়া ইয়াতে যোগ কৰিছো মই 2 কাপ কেঁচা ভাত খোৱা চাউলৰ পিঠাগুৰি আপোনালোকে শুকান পিঠাগুৰি ব্যৱহাৰ কৰিব পাৰে এতিয়া ইয়াতে দি দিছো 1 কাপ ময়দা 2 চামুচ সুজি এতিয়া ইয়াতে দিম 1 কাপ ৰুকিলুৱা নাৰিকল আপোনালোকে নাৰিকলখিনি ভাজিও ব্যৱহাৰ কৰিব পাৰে মই ইয়াতে কেঁচাকে ব্যৱহাৰ কৰিছো নাৰিকলখিনি দিয়াৰ পিছত এখন চামুচেৰে আটাইখিনি ভালদৰে এবাৰ মিহলাই লৈছো এতিয়া ইয়াতে যোগ কৰিছো এচিকুট নিমখ আৰু সুৰা এইখিনি ক্লালিগুৰ বুলিও কয় আমি ইয়াক জুলিয়া গুৰক আমি সুৰা বুলি কওঁ ইয়াতে মই ডাঙৰ চামুচৰে 3 চামুচ সুৰা ব্যৱহাৰ কৰিছো আপোনালোকে যদি বেছিকৈ মিঠা খায় আৰু অলপ ইয়াতে সুৰা দি লব পাৰে এইখিনি দিয়াৰ পিছত আকৌ মই এখন চামুচৰে আটাইখিনি ভালদৰে মিহলাই লম গুৰৰ হলনি আপোনালোকে ইয়াতে চেনিও ব্যৱহাৰ কৰিব পাৰে এতিয়া খুলটো বনাবৰ বাবে মই ইয়াতে গাখীৰ ব্যৱহাৰ কৰিছো গাখীৰৰ হলনি আপোনালোকে পানীৰেও এই খুলটো বনাই লব পাৰে আৰু গাখীৰখিনি মই নুৰুম টেম্পাৰেচাৰত থকা গাখীৰেই ব্যৱহাৰ কৰিছো আৰু আপোনালোকেও পানী বা গাখীৰ ব্যৱহাৰ কৰোতে ৰুম টেম্পাৰেচাৰত থকা গাখীৰ বা পানী ব্যৱহাৰ কৰিব পিঠাৰ খুলখিনি বনাওতে আপোনালোকে অলপ অলপ কৈ গাখীৰ বা পানী দি মই দেখুৱা নিচিনাকে এনেদৰে আটাইখিনি ফেটি লব পিঠার খুলটো বহুত বেছি পাতলিয়া নাই বা বহুত বেছি খন কৰিব নালাগে সাউ অকমান মই ভালদৰে ফেটি ললু এইখিনি আৰু আপোনালোকক দেখুৱাই দিছো ইমানটো ৰাখিলে হৈ যাব আৰু এইখিনি মই প্ৰায় 3 ঘণ্টা মানৰ বাবে ৰেষ্ট কৰিব দিম যদি আপোনালোকৰ হাতত সময় কম থাকে তেনেহলে প্ৰায় 10 মিনিট মান আপোনালোকে এইখিনি ৰেষ্ট কৰিব দিব আৰু তাৰ পিছত পিঠাখিনি বনাব 3 ঘণ্টা হোৱাৰ পিছত মই ঠাকনিখন গুচাই এইখিনি চাইছো সাপকন ডাঢ হৈ গৈছে ইয়াতকৈ অলপ পনিয়া হ'ব লাগিব তাৰ বাবে ইয়াত এতিয়া ইয়াতে মই যোগ কৰিছো অকণমান পানী পানীখিনি দিয়াৰ পিছত আকৌ আটাইখিনি মই ভালদৰে ফেটি লম মই আগতেও কৈছো পানী বা গাখীৰ মিহলাওতে অলপ অলপকৈ হে মিহলাব একেবাৰে দি নিদিব যদি বেছিকৈ পানী হৈ যায় তেতিয়া হলে আমাৰ পিঠাকেটা ভাল নহব আপোনালোকক মই ইয়াৰ কনসিস্টেন্সিটো দেখুৱাই দিছো সব এনেকুৱা ধৰণৰ হ'ব লাগিব ইয়াতকৈ বেছি ডাঠ বা পাতলীয়া হ'ব নালাগে এতিয়া একেবাৰে শেষত ইয়াতে মিহলাইছো আধা চামুচ বেকিং পাউডাৰখিনি দিয়াৰ পিছতো আকৌ আটাইখিনি এবাৰ মই ভালদৰে ফেটি লম এতিয়া পিঠাকেটা বনাবৰ বাবে মই গেছত এখন কেৰাহী পাতি দিছো কেৰাহীখন ভালদৰে গৰম হোৱাৰ পিছত ইয়াতে মই যোগ কৰিছো ৰিফাইন তেলৰ হলনি আপোনালোকে মিঠা তেলৰ এই পিঠাকেটা বনাব পাৰে তেলখিনি গৰম হৈছে নে নাই চাবৰ বাবে মই এনেদৰে অকণমান এখন চামুচৰে খোল তেলত দি চাইছো চাওক খুব ধুনীয়াকৈ ওপৰলৈ উঠি আহিছে অৰ্থাৎ আমাৰ তেলখিনি গৰম হৈ গৈছে তেল পিঠা বনাওতে তেলখিনি খুব ধুনীয়াকৈ গৰম হ'ব লাগে তেতিয়াহে পিঠাকেটা ধুনীয়াকৈ ফুলে আৰু চাওক তেলখিনি খুব ধুনীয়াকৈ গৰম হৈছে আৰু গৰম হোৱাৰ পিছত এখন গোল হেতাৰে মই এনেদৰে খোলখিনি দি দিছোঁ আৰু গেছৰ ফ্লেমটো একেবাৰে ল' কৰি দিছোঁ আৰু পিঠাখন নিজে নিজে ফুলি ওপৰলৈ উঠি আহিব আৰু তাৰপিছতহে পিঠাখন আপোনালোকে লুটিয়াই দিব চাওক লাহে লাহে পিঠাখন ফুলি ওপৰলৈ উঠি আহিছে আৰু ওপৰলৈ উঠি অহাৰ পিছত মই পিঠাখন লুটি পিঠাখন ওপৰলৈ উঠি অহাৰ পিছত মই এনেদৰে লুটিয়াই দিম আৰু গেছৰ ফ্লেমটো ল' ৰাখিম আৰু দুই চাট ৰঙচুৱাকৈ মই পিঠাখন ভাজি ল'ম আপোনালোকে মনত ৰাখিব যাতে গেছৰ ফ্লেমটো ল' থাকে তেতিয়াহে আমাৰ ভিতৰৰ পৰা পিঠাখন সিজিব চাওক দুই চাট আমাৰ পিঠা ৰঙচুৱা হৈ গ'ল এতিয়া মই এইখন নমাই থ'ম এনেদৰে মই এখন এখনকৈ পিঠা বনাই ল'ম যদি ৰেচিপিটো চাই ভাল লাগিল তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰিব যাতে নতুন নতুন ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পোনপ্ৰথমে পায়
চাওক মই এখন পিঠা আপোনালোকক দেখুৱাই দিছোঁ। খুব ধুনীয়াকৈ পিঠা ফুলিছে আৰু বহুত বেছি কোমল হৈছে। এইবাৰ বিহুত আপোনালোকেও এনেদৰে তেলপিঠা বনাই খাবচোন আৰু কেনেকুৱা পালে মতামত দিবলৈ নাপাহৰিব। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ।